हेलो फ्रेंड्स मोर चेनेल पुनर्बार आपनालोकक स्वागतम जानाइछो। आज आन एटा नतुन रेसिपिर भिडिओ लै मैं आपनालोकर ओरलै आहि गलो। आरु आज रेसिपिटो होइछे बटर चिकेन। मैं केनेके बटर चिकेन बनाओ ताके आपनालोकक मोर पद्धतिरे बनवातो देखाबले लैछो। तेतिया हले देरी नकरि भिडिओटो आरम्भ करो। आहक रेसिपिटोर बाबे मैं लैछो एया अलपमान मांग। मांगखिनि सरुकेओ कटा नाइ आरु बेसि डाङरकेओ कटा नाइ, एटा जुखत काटि लैछो मैं। এতিয়া মই ইয়াতে অকণমান হালধি যোগ কৰিম। তাৰ পাছত কৰিছোঁ ইয়া জিৰা। জিৰাখিনি মই গুড়ি কৰি লোৱা, গোটাকৈ দিলেও কোনো কথা নাই। আৰু এয়া মিট মচলা, আৰু ইয়া ধনিয়া পাউডাৰ, আৰু এয়া ঘৰতে মিক্স কৰি বনোৱা মচলা, এইটো দিলেও হ'ল বা নিদিলেও হ'ল। আৰু অকণমান নিমখ দি দিছোঁ। নিমখটো এতিয়া মই অকণমানেই দিছোঁ। ইয়াতে অকণমান মিঠাতেল যোগ কৰি দিছোঁ মই। আৰু একেবাৰে শেষত মই দৈ অকণমান মিক্স কৰি দিছোঁ। দৈখিনি মিঠা হ'লে বেছি ভাল হয়। এতিয়া মই এইখিনি ভালদৰে সানি ল'ম। এইখিনি মোৰ সানি লোৱা ভালদৰে হৈ গ'ল। এতিয়া মই ঢাকনিখন লগাই এঘণ্টামানৰ কাৰণে এইখিনি থৈ দিছোঁ এনেদৰে ঢাকি। আৰু এইখিনি এঘণ্টা হৈ গ'ল। মই এইখিনি আকৌ এবাৰ চামুচখনেৰে মিক্স কৰি লৈছোঁ। আৰু এতিয়া মই লৈছোঁ এখন টাৱা। টাৱাখন মই কিন্তু গেছত বহোৱা নাই, এইটো মন কৰিব। ইয়াতে মই মিঠাতেল অকণমান লৈছোঁ। লৈ পেলাই গোটেই টাৱাখন, যদি আপোনাৰ হাতত ব্ৰাছ থাকে তেতিয়া ব্ৰাছেৰে এঘঁহি গোটেইখন দিব, কিন্তু যদি ব্ৰাছ নাথাকে এনেদৰে হাতখন ভালদৰে চাফা কৰি ধুই ল'লেই হয় আচলতে। মই সেইকাৰণে মোৰ হাতত ব্ৰাছ নাই কাৰণে মই এনেদৰে হাতেৰে গোটেই টাৱাখন তেলেৰে ঘঁহি লৈছোঁ। আৰু এইখন মই এতিয়াহে গেছত উঠাই দিছোঁ। গেছটো একেবাৰে ফুল ফ্লেমত নিদিব, এয়া গৰম হৈছেই। ইয়াতে মই এটুকুৰ এটুকুৰকৈ এতিয়া মাংসখিনি দি যাম। মই ইয়াতে মাংসখিনি নাভাজোঁ, মাত্ৰ অকণমান গৰম কৰিম ইয়াতে।
এয়া দেখিছে নহয় গোটেইখিনি মই ভজা নাই এনেদৰে কৰি ল'ব আপোনালোকে আৰু এয়া গেছটো অফ কৰি দিছোঁ এইখিনি হৈ গৈছে আমাৰ মই এইখিনি নমাই দিওঁ এতিয়া আমি বাটাৰ চিকেনটো বনাবৰ কাৰণে যিখিনি গ্ৰেভি লাগে সেই গ্ৰেভিটো বনাবৰ কাৰণে আমি এতিয়া পেষ্ট এটা বনাই ল'ম তাৰ কাৰণে মই এয়া পিঁয়াজখিনি সৰু সৰুকৈ কাটিছোঁ ডাঙৰকৈ কাটিলেও কথা নাই কাৰণ যিহেতুকে ইয়াৰ পেষ্ট বনাবই লাগিব মই সৰু সৰুকৈ কাটি লৈছোঁ মই সৰু সৰুকৈ কাটি ল'লে ভাল পাওঁ সেইকাৰণে আৰু মই এতিয়া ইয়াত দিছোঁ এয়া আদা নহৰুখিনি সেইখিনি মই পিহি লৈছোঁ যদি আপুনি ভাবে ইমান কষ্ট কিয় কৰিব লাগে গোটাকৈ দিলেও হয় তেতিয়া তেনেকৈও কথা নাই আৰু এইখিনি দিছোঁ এয়া লাষ্টত বিলাহীখিনিও গোটাকৈ এনেকৈ কাটি কাটি সৰু সৰুকৈ কাটি কাটি দিলেও হয় আৰু এয়া দিছোঁ মই হালধি আৰু এয়া অকণমান নিমখ দিছোঁ নিমখ অথনিও দিছিলোঁ সেয়েহে অকণমান দিছোঁ এয়া দিছোঁ অকণমান মিট মচলা আৰু দুটা শুকান জলকীয়া দি দিছোঁ বেলেগকৈ মই জ্বলা নিদিওঁ আৰু এতিয়া মই এইখিনি মিক্সিত পিহি ল'ম পাহৰি গৈছিলোঁ জিৰা গুড়ি দিবলৈ জিৰা গুড়িটো দি লৈছোঁ এতিয়া মই ভালদৰে পিচি ল'ম এয়া পিহি হৈ গ'ল মোৰ দেখিছে কালাৰটো বহুত ধুনীয়া হৈছে আৰু ছফ্ট হৈছে এতিয়া মই এই কেৰাহীখন পাতি লৈছোঁ কেৰাহীখন গৰম হৈছে প্ৰায় এতিয়া মই ইয়াতে ৰিফাইন দিছোঁ আৰু দিছোঁ এয়া এক চামুচ অকণমান বাটাৰ এয়া বাটাৰ আৰু তেল গৰম হৈছে এতিয়া মই পেষ্টখিনি দি দিছোঁ মানে যিটো গ্ৰেভি সেই গ্ৰেভিটোৰ কাৰণে এয়া এইটো কালাৰটো বহুত ধুনীয়া হৈছে সঁচাকৈ দেখিবলৈ এতিয়া মই ইয়াতে এপিচ এপিচকৈ মাংসখিনি দি যাম আচলতে কি হয় মোবাইলটো থোৱা ষ্টেণ্ড নাই মই এতিয়ালৈকে লোৱা নাই সেইকাৰণে মানে এটা হাতেৰে মোবাইলটো ধৰি এটা হাতেৰে বনাবলৈ অলপ দিগদাৰ হয় যোনে বনায় তেওঁ নিজেই বুজি পাব চাগে মোৰ কণ্ডিশ্যনটো সেইকাৰণে সৰু সুৰা কিছুমান বস্তু তেনেকৈ নেদেখুৱাওঁ মই যিখিনি নেদেখুৱালৈ হয় এতিয়াও এইখিনি মই কেমেৰাটো থৈয়ে গোটেইখিনি ঢালিব লাগিব এয়া গোটেইখিনি ঢালিয়ে ল'লোঁ লাহে লাহে সিজা আৰম্ভ কৰিছে আৰু পানীটো লাহে লাহে কমি ডাঠ হৈ গ্ৰেভি হ'ব এতিয়া মই ঢাকোনখন দি দিওঁ ঢাকোনখন আচলতে ইয়াৰ ঢাকোনখন কি হ'ল নাজানো সেইকাৰণে মই এনেদৰে দিবলগীয়া হৈছে কেমেৰা অফ কৰি পেলাই দিবলগীয়া হৈছে এয়া আকৌ ঢাকোনখন খুলিলোঁ খুলি আকৌ অকণমান লৰাই দিছোঁ এনেদৰে যেতিয়া পানীটো মানে ডাঠ হ'ব গ্ৰেভি টাইপ হ'বগৈ তেতিয়াই গম পাব আৰু মাংস তেতিয়ালৈ মাংসটো হৈছে কাৰণ চিকেনটো আচলতে বেছি সময় নালাগে সিজোতে তাতে মই আকৌ অথনি অলপ সময়ৰ কাৰণে সেইখিনি মই ভাজিয়ে লৈছিলোঁ সেইকাৰণে আৰু এটা কথা কিন্তু মই এতিয়াই কৈ দিওঁ এয়া যেতিয়া আপুনি বনাব এনেদৰে বাটাৰ চিকেন যেতিয়া বনাব তেতিয়া একেবাৰে হাই ফ্লেমত নথ'ব কাৰণ মাংসটো আগতে যিহেতুকে অলপমান ভজা হয় সেয়েহে লাহে লাহে বস্তুখিনি মানে যিটো পানী দিব আপুনি মছলাখিনিত সেইটো লাহে লাহেহে আচলতে ডাঠ হ'বলৈ দিব একেবাৰে কম মিডিয়ামত দিব একেবাৰে কমতেতো নিদিব আৰু একেবাৰে হাই ফ্লেমতো নিদিব কাৰণ মাংসখিনি হাই ফ্লেমত দিলে কি হয় পানীটো সোনকালে শুকাব আৰু ইফালে মাংসখিনি ভালদৰে মানে নিসিজিব যিহেতু মাংসখিনি সিজিব লাগে ন সেইকাৰণে মানে এইটো মিডিয়াম ফ্লেমত ৰাখিব সদায়
এয়া মোৰ প্ৰায় হৈ গৈছে। মই কমেও চাৰিবাৰ নে তিনিবাৰমান চাগে এনেদৰে ঢাকিছোঁ আকৌ খুলিছোঁ, বেছি সময় লগা নাই। আৰু গেছটো মই অফ কৰি দিছোঁ, এইখিনি মোৰ প্ৰায় হৈ গৈছে। বাটাৰ চিকেন ইমান পানী কৰি নবনায় কিন্তু, এইটো মনত ৰাখিব। এইখিনি অলপ পাছত আৰু অকণমান ডাঠ হৈ ডাঠ হ'ব, এয়া এইটো জোখতে বনাব। চিকেনটো বনাইটোতো হৈ গ'ল, তো ওপৰত দিবৰ কাৰণে আচলতে বাটাৰ চিকেন বুলি ক'লে কি হয়, ওপৰত ক্ৰীমটো বা বাটাৰটো ওপৰত মিক্স কৰি কিবা কৰি তাৰ লগত কিবা কিবি প্লাছ কৰি পেলাই মানে বনোৱা হয় যিহেতু। কিন্তু মোৰ ওচৰত এতিয়া ক্ৰীম এভেইলেবল নাই, তো ক্ৰীমটো মই নিজে বনাইলোঁ মোৰ পদ্ধতিৰে। তো কেনেকৈ মই ক্ৰীমটো বনাওঁ সেইটো আপোনালোকক দেখাই দিম এই ভিডিঅ'টোতে। আহক মই ক্ৰীমটো বনাই লওঁ একেবাৰে সহজ আৰু একেবাৰে মানে সোনকালে হ'ব পৰাকৈ। তো আহক দেৰি নকৰোঁ। ঘৰতে বাটাৰ বনাবৰ কাৰণে মই অকণমান ইয়াৰ গাখীৰ লৈ লৈছোঁ, বেছি লোৱা নাই কাৰণ সেয়া ওপৰতহে দিম যিটো। আৰু ইয়াৰ আধা চামুচ অকণমান ইয়াৰ মই বাটাৰ লৈছোঁ। আৰু এয়া আধা বাতি লৈছোঁ মিল্ক পাউডাৰ। আৰু এইখিনি গোটেইখিনি মই এতিয়া মিহলাই ল'ম। যদি বাটাৰটো গৰম কৰি পেলাই দিয়া হয় তেতিয়া বেছি ভাল হয়। এতিয়া মোৰ এইখিনি চাগে বাটাৰখিনি অকণমান গোটা গোটা বান্ধিব। আচলতে বাটাৰখিনি গলাই পেলাই দিলে বেছি ভাল হয়। মই গলাই নিদিয়াৰ কাৰণে গোটা গোটা বান্ধি গ'ল, সেইকাৰণে মই কেৰাহীখন গৰম কৰি পেলাই লগে লগে গেছটো কিন্তু অফ কৰি লৈছোঁ। যিটো গৰম ভাপ সেই গৰম ভাপতে এইখিনি দি দিছোঁ গেছ অফ কৰি। লগে লগে এইখিনি গলি গৈছে আৰু এয়া হৈ গৈছে সোনকালে। এইখিনি মোৰ বাটাৰখিনি মই নমাই ল'লোঁ। এয়া এতিয়া মই পলিথিনটো ৰেডি, এঘণ্টামানৰ কাৰণে ঢাকি থ'ম ঠাণ্ডা হোৱালৈকে, যিহেতু মই দেখুৱা নাই আৰু ঢাকি ৰখা কাৰণ দিগদাৰ হয়। বাটাৰ চিকেন ৰেডি হৈ গ'ল, মই এইখিনি ঠাণ্ডা হ'বৰ কাৰণে ঢাকনাখনো খুলি দিছোঁ। ঠাণ্ডা হৈছেও বাৰু। আৰু এইফালে ইয়াৰ ঠাণ্ডা হৈ গ'ল, মই বাতিটো উলিয়াই আনিছোঁ। আৰু এইখিনি মই বাচনটোলৈ লৈ আহোঁ কাৰণ পিছত ঢাকি থ'বলৈ সুবিধা হয়। কেৰাহীটোৰ ঢাকনাখন মই নিজে বিচাৰি পোৱা নাই সেইকাৰণে। ইয়াতে এতিয়া মই বনাইলোঁ ক্ৰীম অকণমান, গোটেইখিনি নহয় আকৌ অকণমান দি পেলাই মিক্স কৰি ল'ম কাৰণ বাটাৰ চিকেনটো কেনেকুৱা হয় অকণমান মিঠা নিচিনা হয়, জ্বলা নিমখীয়া নহয় নিচিনা, গতিকে খাই বেছি ভাল লাগিব। সেয়েহে অকণমান এনেকৈ দি গোটেইখিনি মোহাৰি ল'ম। এনেদৰে মিহি গোটেইখিনি মানে মিক্স কৰি ল'লে লোৱাৰ পাছত কালাৰটোও ভাল আহিছে, হয় জানো। আৰু এতিয়া মই ইয়াৰ ওপৰত লাহে লাহেকৈ এনেকৈ গুড়িতে ক্ৰীমখিনি দি যাম। আপুনি যদি ইচ্ছা কৰে মিঠা দৈটো ল'ব, লৈ পেলাই তাত অকণমান মিল্ক পাউডাৰ দিব, দি গোটেইখিনি ভালদৰে এবাৰ মিক্স কৰি তেনেকৈও দিব পাৰে, তেতিয়া এটা মিঠা হয় আৰু খাবলৈ বেয়া নালাগে সেইটো। তেনেহ'লে মোৰ এয়া বাটাৰ চিকেন ৰেডি হৈ গ'ল। আৰু কেনেকুৱা পালে কমেণ্ট কৰি জনাব, লগতে লাইক এটাও কৰি দিব আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু এবাৰ ট্ৰাই কৰি চাব বুলি আশা থাকিলে। ধন্যবাদ, বাই বাই, আজিলৈ।